হাই ফ্ৰেণ্ড, পিংকী পাকঘৰলৈ সকলোকে আদৰণি জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ লেচুৰ জুচ। তো আহকচোন, মই লেচুৰ জুচ কেনেকৈ বনাইছোঁ, কি কি দিছোঁ চাই ল'ব। লেচুৰ জুচ বনাবৰ কাৰণে এয়া মই প্ৰথমতে লেচু লৈছোঁ। লেচুখিনি মই ভালকৈ ধুই 15টামান লেচু লৈছোঁ ইয়াতে, আৰু নেমু লৈছোঁ। নেমু এটা লৈছোঁ, কিন্তু নেলাগে, ইয়াৰ পৰা অকণমান নেমুহে লাগিব। এতিয়া মই ধুনীয়াকৈ লেচুখিনি বাকলি গুচাই লওঁ। এইদৰে ধুনীয়াকৈ বাকলি গুচাই লওঁ। তাৰপিছতে মই লেচুখিনি ইয়াতে থৈ লৈছোঁ। থৈ পেলাই কটাৰী এখন বা চুৰি এখন দি এনেকৈ লৈ লেচুখিনি ধুনীয়াকৈ এৰাই ল'ম। এনেকৈ মই গোটেই লেচুখিনি এৰাই ল'ম। এয়া মই গোটেই ধুনীয়াকৈ লেচুখিনি ভালকৈ এইদৰে এৰুৱাই ল'লোঁ। মোৰ হৈ গ'ল এৰুৱাই লোৱা এইখিনি। তাৰপিছত এইখিনি মই মিক্সি জাৰত দি দিম। তাৰপিছতে ইয়াতে মই চেনি দিম। চেনি মই আন্দাজ কৰি দিলেই হ'ল, কেইগিলাচ জুচ বনাই সেইমতে দিলেই হ'ল। মই 4 চামুচ দিছোঁ। আৰু ইয়াতে মই দিম অকণমান ক'লা নিমখ দিম। এয়া একেবাৰে অকণমান, খুব বেছি নহয়। তাৰপিছত এতিয়া মই নেমুটো কাটি অকণমান ৰস উলিয়াই ল'ম। ইমান টুকুৰ মই নেমু লৈছোঁ, খুব বেছি নহয়। এটুকুৰা চেপি পেলাই 1 চামুচমান ৰস হ'ব। এনেকৈ নেমু অকণমান চেপি দিম। এয়া এইখিনি দি দিলোঁ। এতিয়া ইয়াতে অলপ পানী দিম। এয়া মই এতিয়া ইয়াতে 1/2 গিলাচ পানী দি দিম। অকণমান ৰাখিছোঁ, গোটেইখিনি দিয়া নাই। এতিয়া মই এইখিনি ভালকৈ মিক্সিত মাৰি ল'ম। এয়া আমাৰ লেচুৰ জুচ হৈ গৈছে। ইয়াতে মই আৰু এটা কথা কওঁ, যে যেতিয়া মই মিক্সিত মাৰিছোঁ, মাৰাৰ পিছত মই আৰু অকণমান পানী দিলোঁ। ফাৰ্ষ্টতে মই 2 গিলাচৰে ইমানখিনি 1/2 গিলাচমান পানী দিছিলোঁ। তো তাৰপিছত 2 গিলাচে আকৌ 1.5 গিলাচ দিছোঁ, মানে টোটেল 2 গিলাচ পানী দিছোঁ মই ইয়াতে। এতিয়া মই এইখিনি এবাৰ ধুনীয়াকৈ এনেকৈ লৰাই দিম, চামুচেৰে এনেকৈ ধুনীয়াকৈ লৰাই দিম। এয়া আমাৰ লেচুৰ জুচ ৰেডি। এতিয়া ধুনীয়াকৈ মই ইয়াতে চেকি দিম। অকণমান চেকিবলৈ দিগদাৰ হয়। এনেকৈ আমি চামুচ এখন দি ধুনীয়াকৈ চেকি দিম। এয়া মোৰ লেচুৰ জুচ ৰেডি হৈ গ'ল। দেখিছেনে, গৰমত লেচু, গৰমৰ ছিজনতে ওলায়। তো লেচুৰ জুচ খাই খুবেই ভাল লাগে। যেতিয়া ল'ৰা ছোৱালীবিলাকে ঘৰৰ পৰা ওলাই যায়, তেতিয়া খুব লিচি খাব ইচ্ছা কৰে। তো বাহিৰৰ লিচুতকৈ এনেকৈ ঘৰত যেতিয়া লিচু আনে, তেতিয়া এনেকৈ জুচ বনাই দিলে সিহঁতে খুবেই ভাল পাব। আৰু মই সেইকাৰণে আজি লিচু আনিলোঁ, কাৰণে বনালোঁ, সেইকাৰণে ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। তো যদি ভিডিঅ'টো ভাল পালে, তো প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু কাষৰ বেল আইকনটো দবাই দিব, যাতে মই নতুন নতুন ভিডিঅ' আপলোড কৰিলে সকলোতকৈ আগতেই পাই যায়। আজিলৈ তেনেহ'লে আহিলোঁ, বাই বাই।